পাহাৰত উঠাৰ লগে লগে এনেকুৱা কিছুমান টাৰ্ণিং আহে দে দেন আপুনি ওপৰৰ পৰা নামি পেলাই তলত যেতিয়া টাৰ্ণিং ল'ব আপুনি নেক্সট টাৰ্ণিংটোত কি আছে দেখা নাপায় আৰু সেই টাৰ্ণিংটো যেতিয়া বাইকখন ঘূৰাব এটা চাইডে বাইকখন আপোনাৰ যেতিয়া ৱেইটটো বাঢ়ি যায় এটা চাইডে বেছি পটককৈ বেকা হোৱাৰ লগে লগে গোটেই ৱেইটটো সেইটো চাইডে টানি দিয়ে টানাৰ লগে লগে বাইকখন বেকা হৈ পৰি যায় লাখ ভাল কি টাৰ্ণিং বিলাকত সদায় গাড়ী মানুহৰ স্পীড কম থাকে সেইটো কাৰণে পৰিলেও ধৰি লওক খুব বেছি আৰু বেকাকৈ এৰি দিলোঁ বাইকখন তেনেকুৱা তেনেকুৱা দুই তিনিবাৰ হৈছে কিন্তু সেইটোতো আপোনাৰ খুব বেছি ইনজুৰি হোৱা চান্স কম থাকে কাৰণ কেলে স্পীড কম থাকে চিধা ৰাস্তাত বেছি স্পীড থাকে মানুহৰ চিধা ৰাস্তাত ইনজুৰি বেছি হয় বেছি হয় পাহাৰত এটাই ভয় লাগে যে ওপৰৰ পৰা তলত পৰি যাব পাৰে ইমবেলেঞ্চ হ'লে কিন্তু আপোনাৰ ডাঙৰ ইনজুৰি তেনেকৈ নহয় গতিকে সেই টাৰ্ণিংবিলাকত আপোনাৰ বাইক হেভি থাকিলে খুব টানে সেইবিলাকত অকণমান কনচিয়াছ হ'ব লাগে যেতিয়া টাৰ্ণিং আহে স্পীড শ্ল' কৰি পেলাই বেকা হ'ব দিব নালাগে বাইকখন বেছি বেকা হ'লে বাইকখন হেভী বেছি হৈ যায় এটা টানে ৰাস্তাই ঘাটে কিবা অক্সিজেনৰ আপোনাৰ যিটো ৰৌাং পাছ মানালিৰ পিছত ৰোটাং পাছলৈকে সেইটো টুৰিষ্ট স্পট হয় মানালীত যোৱা মানুহে ৰৌটাং পাছলৈ ৰৌটাং পাছলৈকেও অক্সিজেনৰ ৰৌটাং পাছৰ পিছত কি হয় ড্ৰাই হৈ আহে এৰিয়া আৰু মানুহৰ বসতি আহে সেইটো জেগাত কাৰণ কেলৈ যেতিয়া বৰফৰ দিন হয় তেতিয়া ৰৌটাং পাছটো ইমান বৰফ হৈ যায় সেইটো জেগা ব্লক হৈ যায় তাৰপিছত সিফালে যাব নোৱাৰা হয় তেতিয়া খুব বেছি গ'লে আৰ্মি গাড়ীখিনি যায় আৰু কেতিয়াবা আৰ্মি গাড়ীও দুই ডেৰ মাহলৈকে নাযায় তাৰমানে একেলগে ৰছদ পাতি লৈ মেলি তাত মানুহ বেচ হৈ যায় সেই রাস্তাটো আফটার রোটাঙর পিছত পিছত আমি মানে গম পাইছো এই আর্মি এক্সেসর কারণে রাস্তা বনাইছে গতি মাঝে মাঝে আপনার আর্মি ক্যাম্প পাব যিখিনি তার মানে আর্মি এই স্টাফবিল যায় তাত প্টিং করবলে তার মাজতো এক্লিমেটাইজ প্রবলেম হয় তো এটা এটা প্লেটন লৈ গেল ধরেও নি তেলে এটা কেম্পত রেস্ট তাত চেক করলে মেডিকেল টেস্ট করালে তিন চারিদিন এক্লিমেটাইজ পিছত তারপর যিকিজন অকান বেশি ফিট আছে আর নেক্সট লৈ যা লই গেল যখন কম ফিট আছে তাত রাখি তারপর ঠিক নহলে আকো রিটার্ন আনিলে গতি আর্মির মানুষে মানে নিজক এক্লিমেটাইজ করবলে ইমান টাইম লাগে আর আমি এ জেনারেল মানুষ ভাব। গতি সেই হিসাবে তার মানে আপনি মাজ রাস্তার মাঝে মাঝে আর্মি ক্যাম্প পাব আর তাত আপনি যদি নিজে যে মেডিকেল মানে হেল্প বিচারে হেল্প করে তাৰ তারপরে কিছু জায়গাত অক্সিজেন কেন সেল করে অক্সিজেন কেন তো আপনি কিনে পেলে লোক কিন্তু সেই বড় এফেক্টিভ নয় মানে ইউজ করে পেলে পালো মানে আর্মি কেম্পত গিয়ে অক্সিজেন ললো সে খুবই এফেক্টিভ আর আপনাদের বাইক রাইডারসকলে বা এডভেঞ্চার সকলে কিছু পোশাক পরিধান করে বা কিছু বয় বস্তু আপনাদের ধরনের আমার সেফটি গিয়ার্স হিসাবে আমি ফার্স্ট ইউজ করি হেলমেট হেলমেটটো খুবেই এচেঞ্চিয়েল হয় এইটো নৰ্মেল ৰাইডতো এচেঞ্চিয়েল হয় মানুহে ডেইলি ইউজ কৰাটোৱেই দৰকাৰ আৰু হেলমেটটো আমি ইউজ কৰোঁ ফাৰ্ষ্ট ছেকেণ্ড হৈছে কি বুলেট যেতিয়া চলোৱা যায় মানে বুলেটখন হেভি হোৱাৰ লগে লগে পট কৰি যেতিয়া ৰখাব লগা হয় ভৰিত খুব প্ৰেছাৰ পৰে সেইটো কাৰণে বুটযোৰ খুব ইম্পৰ্টেণ্ট বুটযোৰ পিন্ধিলে এটা কাৰণে হয় কি আপোনাৰ ভৰিখনত জোৰ পৰিলেও আপোনাৰ এংকেলটো টুইষ্ট নকৰে আৰু ছেকেণ্ডলি যেতিয়া চাইলেঞ্চাৰ বাইপ বুলেটৰ খুব বেছি মানে গৰম হৈ যায় পটককৈ কাৰণ ইঞ্জিন বহুত হাই ভল্টাৰ ইঞ্জিন হয় গতিকে চাইলেছাৰে ভৰি মোৰ বহুতবাৰ পৰিছে তেতিয়াৰ পৰা মই আৰু বুটেই পিন্ধো সেইকাৰণে বুটযোৰ পিন্ধিলে কমফৰ্ট নহ'লে ভৰিত পৰি যায় প্ৰথম সেইযোৰ হেলমেট আৰু বুটটো অতি দৰকাৰ আৰু যেতিয়া লং ৰাইড যাওঁ আমি তেতিয়া ৰাইডিং ড্ৰেছ পিন্ধিবলৈ প্ৰিফাৰ কৰোঁ ৰাইডিং জেকেট ৰাইডিং পেণ্ট গ্লাভছ বালাক্লাভা বুলি কয় মুখত যিটো ধূলি চুলি বতাহ চতা নালাগিবৰ কাৰণে ফেচ কাভাৰ কৰিবলৈ আৰু লগতে একেলগে ডিঙি কভাৰ হয় গতিকে এইখিনি বস্তু এচেঞ্চিয়েল আৰু আপোনাৰ ৰাইডিং পেণ্ট আৰু জেকেটৰ ভিতৰত কমপ্লিট গাৰ্ড থাকে খুব ভাল লাগিছে আজি আমি এনেকুৱা পৰিৱেশত আপোনালোকৰ পৰিয়ালটো লগ পাইছোঁ আৰু দাদাৰ পৰা এটা কথা নিশ্চয়কৈ জানিব বিচাৰিম যে বাইদেউ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ যে বাইক ৰাইডাৰ হ'ল বা এডভেঞ্চাৰাৰ হ'ল বহু ঠাই গৈছে আপোনাৰ অনুপ্ৰেৰণাটো তেওঁৰ জীৱনত বহুলভাৱে আছে তেনেক্ষেত্ৰত আপুনি কি ক'ব কেনেদৰে তেওঁক অনুপ্ৰেৰণা যোগাইছে নহয় আচলতে কি ৰাইডিং কৰি পেলাই মইও ভাল পাওঁ আৰু মোকো এজন পাৰ্টনাৰ এজন লাগে অকলশৰে ৰাইডিং কৰিব নোৱাৰি গতিকে তেওঁ আগৰ পৰাই বাইক চলায় আৰু মই সেইকাৰণে তেওঁক মানে হেৰি কৰিলোঁ ইনষ্টিগেট কৰিলোঁ যে নহয় তেওঁ মোৰ লগত একেলগে কৰক তো আমি সেইকাৰণে একেলগে কৰি পেলাই আৰু ইয়াতে কোনো মানে তেওঁ বহুতখিনি হেৰি পায় ইয়াত চাপৰ্ট পায় আৰু মইও ছাপৰ্ট পাওঁ আৰু গোটেই পৰিয়ালটো যেতিয়া একেলগে থাকোঁ তেতিয়াহ'লে হয়তো ঘৰুৱা চিন্তাবিলাক অলপমান কমি থাকে গতিকে সেইটোৱেই মেইন কাৰণ আৰু গোটেই ফেমিলিটো আনকাল আমি ট্ৰেইনত যাওঁ বাছত যাওঁ বা ফ্লাইটত যাওঁ ফুৰিবলৈ আমি ফুৰি পেলাই ভাল পাওঁ কিন্তু এতিয়া দেখিছোঁ যে নহয় তাতকৈ আটাইতকৈ বেছি ৰোমাঞ্চকৰ এটা জাৰ্ণি হয় আপোনাৰ বাইক লৈ পেলাই যোৱা গতিকে সেই বাইকেদি গৈ পেলাই বেছি ভাল লগা হৈছে সেইকাৰণে তেওঁৰ লগত একেলগে গৈ পেলাই যথেষ্টখিনি আমোদ পাওঁ আৰু ভৱিষ্যতলৈও কৰিম বুলি ভাবি আছোঁ আচলতে আমি যেতিয়া ৰাইড কৰোঁ তো ৰাইড কৰোঁতে প্ৰথম আমি চাব লগা হয় যে আমাৰ আমি নিজে সুৰক্ষিত হয় নহয় গতিকে সেই সুৰক্ষিত হোৱাৰ কাৰণে আমি কিছুমান বস্তু ইউজ কৰিব লগা হয় ৰাইডিঙত আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হ'ল কি আমি দূৰৰ ৰাইডিঙত এই জেকেট পৰিধান কৰিব লাগে এই জেকেটটো বিশেষ ধৰণে তৈয়াৰী আৰু এইটোত সাধাৰণতে আপোনাৰ বৰষুণ বা বতাহৰ পৰা নিজক প্ৰটেক্ট কৰিব পৰা যায় আৰু ইয়াৰ ভিতৰত পটককৈ পৰি গ'লে যাতে নিজক প্ৰটেক্ট কৰে হাত ভৰি নভঙাকৈ কিছুমান ভিতৰত প্ৰটেকশ্যন দিয়া হৈছে আৰু সেই প্ৰটেকশ্যনবিলাক যেনেকৈ কি ইয়াৰ ভিতৰত আপোনাৰ আৰ্ম গাৰ্ড থাকে আৰু পিঠিৰ কাৰণে আপোনাৰ বেকচাইডত দিবৰ কাৰণে এইখিনিত আপোনাৰ স্পাইনেল গাৰ্ড থাকে গতিকে এইটোৱেই বিশেষ ধৰণে নিয়মিত আৰু এইটো ৰাইটিঙত যথেষ্টখিনি এচেঞ্চিয়েল বুলি মই ভাবোঁ আৰু ইয়াৰ লগত আপোনাৰ পেণ্টটো আছে এই পেণ্টটোও আপোনাৰ যেনেকৈ আঁঠুৰ কাৰণে গাৰ্ড থাকে এই পেণ্টটো আৰু এইটো সেই একেটা মেটেৰিয়েল দি পেলাই বনোৱা হৈছে সেই ধৰণেই বনোৱা হৈছে এইটো আপোনাৰ ইয়াত আঁঠুৰ কাৰণে গাৰ্ড থাকে হেৰিৰ কাৰণে গাৰ্ড থাকে এইটো লং ৰাইডত যাবৰ কাৰণে বুলি ভবা হয় প্ৰিয়দৰ্শক আজিৰ অনুষ্ঠান উপভোগ কৰি আপোনালোকে নিশ্চয় ভাল পাইছে আমি আপোনালোকৰ সৈতে আজি এগৰাকী বাইক ৰাইডাৰক পৰিচয় কৰাই দিলোঁ তেখেত মনশ্ৰী বৰদলৈ আৰু প্ৰিয়দৰ্শক আপোনালোকৰ মাজৰ পৰা কোনো যুৱতী বা মহিলা যদি বাইক ৰাইডিঙৰ প্ৰতি প্ৰতি আগ্ৰহ প্ৰকাশ কৰে তেনেহ'লে আমাৰ মনশ্ৰী বৰদলৈ বাইদেউক লগ ধৰিব পাৰে তেখেতে আপোনালোকক সকলো প্ৰকাৰে সহায় কৰিব তেনেহ'লে প্ৰিয়দৰ্শক আপোনালোকৰ ওচৰত পুনৰ আমি ভেচিণ্ডাৰ ক্ৰাউডত এখন নতুন মোক লৈ উপস্থিত হ'ম এতিয়া আমাক দিয়ক বিদায় নমস্কাৰ